নমস্কার বন্ধু সকল, ভেন্ডেশাম চেনেলত আপোনাক পুনৰবাৰ স্বাগতম জনাইছোঁ। আকৌ আহিছোঁ আপোনালোকৰ মাজত নতুন এটা গুৰুত্বপূৰ্ণ খবৰ লৈ পালে। খবৰটো হ'ল, আপোনালোকে 4 ডিচেম্বৰত বছৰটোৰ অন্তিম সূৰ্যগ্ৰহণ হ'বলৈ গৈ আছে আৰু আপোনালোকে সেই সূৰ্যগ্ৰহণত আপোনালোকে কি কি খাব পাৰিব, কি কি নিয়ম আপোনালোকে মানি চলিব লাগিব, মই আপোনালোকক সম্পূৰ্ণ প্ৰচেছ দেখুৱাই দিম। আপোনালোকে জানি ল'ব পাৰিব এইটো ভিডিঅ'তে আৰু আপোনালোকে কেনেকৈ আপোনালোকে সূৰ্যগ্ৰহণ চাব পাৰিব আপোনালোকে অনলাইন মাধ্যমে, মই আপোনালোকক সেইটোও দেখুৱাই দিম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণভাৱে স্কিপ নকৰাকৈ চাব। বলক আৰম্ভ কৰোঁ। এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' সদায় নিয়মিতভাৱে পাই থাকিবলৈ হ'লে আমাৰ চেনেলটো এনেকৈ ছাবস্ক্রাইব কৰিব। ছাবস্ক্রাইব কৰাৰ পিছত বেল আইকনটোত ক্লিক কৰি পেলাই অল ন'টিফিকেশ্যনত ৰাখি দিব। ৰাখি দিলে কি হ'ব, মই যেতিয়াই এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' আপলোড কৰিম আপোনালোকে সকলোতকৈ আগত ন'টিফিকেশ্যনৰ জৰিয়তে পাই থাকিব। 19 নৱেম্বৰ কাৰ্তিক পূৰ্ণিমাৰ দিনা বছৰটোৰ দ্বিতীয় আৰু অন্তিম চন্দ্ৰগ্ৰহণ আছিল। চন্দ্ৰগ্ৰহণৰ ঠিক 15 দিন পিছত বছৰটোৰ অন্তিম আৰু দ্বিতীয় সূৰ্যগ্ৰহণ হ'ব। জ্যোতিষ শাস্ত্ৰত সূৰ্যগ্ৰহণক এক গুৰুত্বপূৰ্ণ জ্যোতিৰ্বৈজ্ঞানিক পৰিঘটনা বুলি গণ্য কৰা হয়। সূৰ্যগ্ৰহণৰো যথেষ্ট বৈজ্ঞানিক গুৰুত্ব আছে। জ্যোতিষ শাস্ত্ৰত অশুভ ঘটনা গ্ৰহণ গণনা কৰা হয়, সেইকাৰণে এই সময়ছোৱাত উপাসনা আৰু শুভ কাৰ্যকলাপ কৰা নহয়। ধৰ্মীয় বিশ্বাস অনুসৰি সূৰ্যগ্ৰহণৰ সময়ত সূৰ্য ক্ষতিগ্ৰস্ত হয়, যি সূৰ্যৰ শুভতা হ্ৰাস কৰে। বছৰটোৰ অন্তিম সূৰ্যগ্ৰহণৰ তাৰিখ, সময় আৰু প্ৰভাৱৰ বিষয়ে আমি জানি লওঁ আহক। বছৰটোৰ অন্তিম সূৰ্যগ্ৰহণৰ তাৰিখ 2021 চনৰ অন্তিম আৰু দ্বিতীয় সূৰ্যগ্ৰহণ 4 ডিচেম্বৰ 2021 শনিবাৰে হ'ব। হিন্দু পঞ্জিকাৰ মতে 4 ডিচেম্বৰ হৈছে মাৰ্গ শীৰ্ষ মাহৰ কৃষ্ণপক্ষৰ অমাৱস্যা তাৰিখ। সূৰ্যগ্ৰহণৰ সময়, বছৰটোৰ অন্তিম সূৰ্যগ্ৰহণ 4 ডিচেম্বৰৰ পুৱা 10:59 বজাত শনিবাৰে আৰম্ভ হ'ব আৰু আবেলি 3:07 বজাত সমাপ্ত হ'ব। বছৰটোৰ অন্তিম সূৰ্যগ্ৰহণ ক'ত চাব? বছৰটোৰ অন্তিম সূৰ্যগ্ৰহণ সূৰ্যগ্ৰহণক একেবাৰে খালী চকুৰে নাচাব, কিয়নো এনে কৰিলে আপোনাৰ চকু ক্ষতিগ্ৰস্ত হ'ব পাৰে। সূৰ্যগ্ৰহণৰ সময়ত ঈশ্বৰৰ মূৰ্তি স্পৰ্শ নকৰিব। এইটো বিশ্বাস কৰা হয় যে এনে কৰিলে মূৰ্তিবোৰ দূষিত হয়। গৰ্ভৱতী মহিলাসকলে সূৰ্যগ্ৰহণৰ সময়ত কোনো ৰন্ধন কাৰ্য কৰিব নালাগে বা তেওঁলোকে বেজীৰ সূতা ব্যৱহাৰ কৰিব নালাগে। সূৰ্যগ্ৰহণ আৰম্ভ হ'লে কোনো শুভ কাম আৰম্ভ নকৰিব, আপুনি ভাল ফলাফল নাপাব। অস্বীকাৰ এই প্ৰবন্ধৰ তথ্য সাধাৰণ তথ্য ওপৰত আধাৰিত নিউজ 18 অসমে এয়া নিশ্চিত নকৰে। এইবোৰ কাৰ্যকৰী কৰাৰ আগতে সংশ্লিষ্ট বিশেষজ্ঞৰ সৈতে যোগাযোগ কৰক। তো আপোনালোকে নিশ্চয় জানিব পাৰিলে আপোনালোকে সূৰ্যগ্ৰহণৰ সময়ত কি কি নিয়ম মানি চলিব লাগিব, কি কি কাম আপোনালোকে কৰিব নোৱাৰিব, আপোনালোকে নিশ্চয় জানিব পাৰিছে এইটো ভিডিঅ'ৰ জৰিয়তে। এতিয়া বলক, মই আপোনালোক দেখুৱাই আছোঁ আপোনালোকে কেনেকৈ সূৰ্যগ্ৰহণ চাব অনলাইন মাধ্যমে। বলক মই দেখুৱাই আছোঁ। আপুনি যদি সূৰ্যগ্ৰহণ অনলাইন মাধ্যমে চাব বিচাৰে তেনেহ'লে আপোনালোকে প্ৰথমে আপোনাৰ মোবাইলৰ ক্ৰোম ব্ৰাউজাৰটো অ'পেন কৰি ল'ব। কৰি পেলাই আপোনালোকে থিয়েটাৰত ক্লিক কৰি পেলাই ছাইটটো ডেস্কটপ ছাইট কৰি ল'ব। কৰাৰ পিছত আপোনালোকে চাৰ্চ বাৰত আপোনালোকে চাওক, মই এইটো ভিডিঅ'ৰ ডিস্ক্ৰিপশ্যনত এটা লিংক দি থৈ দিছোঁ। সেইটো লিংকত আপোনালোকে ক্লিক কৰিলে আপোনালোকে চিধা এইটো ৱেবছাইট আহিব পাৰিব। নহ'লে আপোনালোকে কি কৰিব চাওক, এইটো ইয়াতে মই আপোনালোকক লিখি দেখাই আছোঁ। আপোনালোকে কি লিখিব ইয়াতে চাওক, আপোনালোকে ইয়াতে লিখিব চাওক solarsystem.nasa লিখি পেলাই চাওক, ইয়াতে আপোনালোকে চাৰ্চ কৰি দিব। ইয়াতে আপোনালোকে solarsystem.nasa.gov লিখি পেলাই আপোনালোকে চাৰ্চ কৰি দিব। চাৰ্চ কৰি দিলেই আপোনালোকে এইটো ৱেবছাইট আহিব পাৰিব। চাওক মই চাৰ্চ কৰি দিছোঁ, চাওক লোডিং হৈ আছে, চাওক লোডিং হৈ গৈছে। লোডিং হোৱাৰ পিছত এনেকুৱা ধৰণৰ পেজখন খাই আহিব। আপোনালোকে চাওক ইয়াতে সম্পূৰ্ণ আপোনালোকে চাব পাৰিব কোনদিনা আপোনাৰ যিদিনাখন আপোনাৰ সূৰ্যগ্ৰহণ হ'ব সেইদিনা ইয়াতে লাইভ টেলিকাষ্ট হৈ থাকিব। আপোনালোকে চাব পাৰিব, এনেকৈ আপোনালোকে চাব পাৰিব ইয়াতে আহি পেলাই। তো ভিডিঅ'টো ইমান আছিলে, যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰি দিব আৰু আমাৰ চেনেল যদি প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল ন'টিফিকেশ্যন ৰাখি দিব, কাৰণ মই এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' আপোনালোকৰ বাবে সদায় আনি থাকোঁ। আপোনালোকে সকলোতকৈ আগত